দীনবন্ধু নারায়ণ। পরিবেশ দেখিছো যে কণ কণ শিশুর দ্বারা ভাওনা মঞ্চস্থ যে সঁচাকৈ খুব ভাল লগা কথা। আর প্রতিগৰাকী শিশুর ইমান সুন্দর অভিনয়, সাবলীল কণ্ঠ, নমস্কার বন্ধু বান্ধবী সকল, মই নিত্যরঞ্জন ভাই সর্বম জনাইছো সন্ধ্যা লগা একদম জয় গুরু শঙ্কর। এটা আমার মানে কি আছে কমাৰবন্ধা মুরারি সাংস্কৃতিক গোষ্ঠী ভূপেন সিং তারাঙর পরিচালনাত আর আমার চন্দন আজি ব্লকটো দেওবাৰ মানে কালি দুটা ব্লক বনোৱা হয়, আজি আকৌ একে হৈ আজি একে শিকোৱা নহয় নহয় আজি আজি কৰা মানে কালি নিদান্ত কৰিলে ৰেকৰ্ডিং কৰিলে আছে, আজি চব কৰা বনোৱা আহিছে, আজি কৰিবা নে আজি কি কৰিবা আজি দন্তবক্ৰ কৰিবা মানে আজি হিৰণ্য প্ৰকৃতিৰ দন্তবক্ৰ সজা আছে কালি দুটা ব্লক বনালো, আপোনালোকে ভিডিঅটো চাব সদায় সদায় আজি কমপ্লিট ভাওনাখন নিদি কি লৈছা তুমি বললাম বৰিয়া বৰিয়া তুমি কি লৈছা অকণমান ছোৱালী ৰূপমিনি ধুনীয়া লাগিছে ধুনীয়া লাগিছে দেই, এইফালে সজাই আছে। মই ইয়াত কবলৈ বিচাৰিছো যে ব্লকটো আৰম্ভ কৰা কথাটো হৈছে যে আজি আমাৰ বৰ্তমান অৱস্থাৰ ৰীতিমতে আৰম্ভ হবলৈ লৈছে। মিচিং সামৰাই নাটকৰ জৰিয়তে যি অভিনয় দেখুৱালে মানে মোৰ মাইকৰ কাম নিকা ধুনীয়া আছে, গায়ে নিজে কালি এজনে কালে নাট ভাত চলালে, কেনেকুৱা লাগিলে চলাই ভালে লাগিলে এইফালে পঢ়ালে কালি নাট ভাগ এখনে চলাইছে, মই ভিডিঅ' দিলো ভাওনাখন কমপ্লিট পাব আপোনালোকে দেই, ভালে লাগিলে কৰি মানে দুৰ্দান্ত অভিনয় ভাল আছে ভাল আছে। আপোনালোকে শিকাইছিলে আমি শিকাইছিলো এইবোৰ অসম ভিত্তিত যাব পৰা ল'ৰা ছোৱালী মানে কাকৰমাৰো আছে এনেকুৱা আজি আজিও লৈছে ল'ৰাটোৱে আজিও লৈছে। বাকী কওক কালি পৰিচালনা কৰাত কেনেকুৱা পালে, কালি প্ৰগ্ৰেম কেনেকুৱা দেখিলে? প্ৰগ্ৰেম ভালে হৈছে, শুনিবা ইয়াৰ কমিটি তেওঁ হয় একদম ধুনীয়া গায়ন দেই ধুনীয়া গায়ন পাল্লা, এই যে ভিডিঅ'টো দেখাই যাম আপোনালোক আমাৰ ভাওনা ফালৰ পৰা শুভেচ্ছা থাকিলে দেই, মানে ধুনীয়া হ'ব, শুভেচ্ছা থাকিলে সৰু আছিলে আপোনাৰ খুব ধুনীয়া ভাওনা আছে দেই, তোমালোকৰ ভাওনা চাবলৈ ভাল হ'ব লাগিছে, কেনেকুৱা লাগিছে?
কেনেকুৱা লাগিছে আহিবলৈ অকণমান বুজুতি হয় জানি বুজুতি নাই কৰা কেনেকুৱা লাগিছে আহি ভাওনাখন ভালে ল'ৰা ছোৱালীকেইটা কোনে শিকালে ইমান এক্সিলেণ্ট কৰিছে কিন্তু প্ৰথম এক্সিলেণ্ট সঁচা কথা ক'ব গ'লে আমাৰ মুৰাৰী শিল্পী সমাজৰ গোলাঘাটৰ যিজন প্ৰশিক্ষক ভূপেন সিং তেৰাং তেখেতৰ সহযোগী চন্দন শইকীয়া আৰু আমাৰ সীমান্ত বুলি ভাইটি এজন আছে তেওঁলোককে সম্পূৰ্ণ দায়িত্ব দিছিলোঁ আমি তেওঁলোকে শিকাই শুনি এই ল'ৰা ছোৱালীখিনি উলিয়াই আনিছে ল'ৰা ছোৱালীখিনি আমাৰ বন্ধা নে বেলেগ বেলেগ গোটেই গোলাঘাট জিলাৰে আছে যোৰহাটৰ দুজন আছে আমি মানে যেনে তেনে মানে ভাওনাখন কৰিবলৈ ল'ৰাখিনিক অলপ ৰাইজৰ মাজলৈ উলিয়াই লৈ আছে সেইটোৱে যে আমাৰ অসমৰ যিখিনি প্ৰতিভা যিটো অভিনয় প্ৰতিভাটো আপোনালোকে যে উলিয়াই আনিছে বহুত বহুত ধন্যবাদ দিছোঁ মোৰ ইউটিউব চেনেল এটা আছে ইউটিউব চেনেলত যদি এনেকৈ কাকৰডোঙাৰ সৈতে অনুষ্ঠানবিলাক উলিয়াওঁ আৰু এনেকৈ ছাত্ৰ ছাত্ৰী অনুষ্ঠান কৰোঁ আৰু মই শিক্ষকতাৰ লগত জড়িত কাৰণে ছাত্ৰ ছাত্ৰীৰ অনুষ্ঠানবিলাক উলিয়াই কৰোঁ তাকে ভাল লাগিছে আপোনাৰ ল'ৰা ছোৱালীক আগ্ৰহ দেখি আচ্ছা ছোৱালীকেইজনী ল'ৰা নে ছোৱালী ল'ৰা হয় এই দুজনী যে আমাৰ সুচিলা ৰুক্মিণী ল'ৰা হয় একদম দরিদ্র ব্রাহ্মণ আছে ধুনিয়া কি কৈছে ভাইটি খুব ধুনিয়া কি হল তোমার মই লাইভ দি দিলো সকলে চাইছে আমি এই লিখো কেনেকুৱা পাওঁ ভালে লাগিছে মই তোমাক এটা কৈছো যে এইটো লোৱা নে ছোৱালী নমস্কাৰ মোৰ নাম আছে পাৰ্থ কদম্বৰ ক্লাছ ছেভেন ছেভেনে লোৱা দেখা কিবা টিকেট নিলে লাগিব বুজিছ মই ক্লাছ নাইন দীনবন্ধু নারায়ণ মুরুগন গোপাল দীনবন্ধু নারায়ণ দেখো বলো আর আমি আগলে তোমালোকে এই সারি বলবো ঠিক আছে রাখিল তুমি কি বলছো বলো না বলো কি বন্ধু আছে রে নাম কি কইছো নমস্কার নাম কি নিরুপম শইকিয়া আর কামায় প্রতিযোগিতা আছে না মাতিছ নাকি হ্যাঁ ভাওনা প্রতিযোগিতা আৰু তোমালোকে আৰু নেক্সট কোন কৰিছা ভাওনা ঠিক আছে দেখালো এইবিলাক মই কণ কণ মাইনা মানুহতে এইবিলাক এই ল'ৰাটোৱে খুব ধুনীয়া বুলি কৈছিলে খালি অকমান যান্ত্ৰিক বুজুতিৰ কাৰণে ইয়াৰ মাতটো নলালে মই একেদিন গৈ ইমান বাকী যে আনন্দ খুব ধুনীয়া হৈছে ৰাইজ কিমান সুন্দৰ লাগিলে আপোনালোকে চাব ভিডিঅ'টো ধুনীয়া লাগিব ঠিক আছে চেলফিটো মাৰি দিব না আমাৰ আমাৰ গাঁও কালি কালি ৰেইনী পক্ষীবোৰ আজি কি লৈছা চেলফিটো মাৰিলে ঠিক আছে যোৱা কৰা এইফালে দেখালো কেনেকুৱা লাগিছে আজি ভাল লাগিছে ঠিক আছে ঠিক আছে ভিডিঅ'টো এনেকৈ আগবঢ়াই নিম আপোনালোকে যাব পেইণ্টিং কিন্তু ধুনীয়া কৰিছে কোনে কৰিছিলে পেইণ্টিং আমাৰ ঘৰত তিয়ঘৰ
মোৰ নামটো নিত্য নিৰঞ্জন বৰুৱা, মই কাকৰডোঙা ভিডিঅ' বিশেষকৈ উলিয়াওঁ, কাকৰডোঙা পৰা ঢকুৱা ভিডিঅ' উলিয়াওঁ। আমি এনেকে ধুনীয়া পেইণ্টিং কৰে, প্ৰিণ্টাৰ কৰে, কিয়কত গৈ নহয়, যোগাযোগ নম্বৰ আমাৰ দিনটো লগতে দিয়া দিব, ঠিক আছে ঠিক আছে ঠিক আছে ঠিক আছে, আপোনালোকে ভিডিঅ'টো চাব। আমি সাম্প্ৰতিক সাংস্কৃতিক গোষ্ঠী কেন্দ্ৰৰ ফালৰ পৰা আমি এখন নাট কৰিবলৈ আহিছো, অমৰা দেৱপুৰ জনসমাগম দেখি ভাল লাগিছে। আমি সুধো যোৰহাটৰ পৰা আহিছো, আজি আপোনালোকৰ নাম শুনি পেলাই আৰু মোৰাৰীৰ মাজৰ নাম শুনি বেছি আহিছে কিন্তু নাজানো, সেইবোৰ ৰাইজৰ হয়তো মৰম। আমি আহিছো সাম্প্ৰতিক সাংস্কৃতিক গোষ্ঠীৰ অম্বা দেউতাক নাট, ইতিমধ্যে সাম্প্ৰতিক সাংস্কৃতিক গোষ্ঠীৰ অম্বা দেউতাক নাটখনে অসমত ভাওনা প্ৰতিযোগিতাত 25 বাৰতকৈ ওপৰ শ্ৰেষ্ঠ স্থান দখল কৰিবলৈ সক্ষম হৈছে। গতিকে আজি এই চিগতে সকলো ৰাইজে আমাৰ নাটখন চাব বুলি আশা কৰিলো, আপোনালোকে মৰম দিব, লগতে গঠনমূলক সমালোচনা আশা কৰিলো, এইটো নিশ্চয় মৰম দিব। আৰু আমাৰ প্ৰতিযোগিতা আহিব নে? নিশ্চয় আহিম, নিশ্চয় আহিম। আমি সেইবিলাক কাহিনী আহিব, প্ৰতিযোগিতা আমাৰ কাহিনী আছে নাই নি? ঠিক আছে, আপোনাৰ নেক্সট প্ৰগ্ৰেম ক'ত আছে? ৰাইজ যাবতো, আমাৰ নেক্সট প্ৰগ্ৰেম আছে মৰাণত, মৰাণ কম্পিটিশ্যন। আৰু নামটো এতিয়া নামটো কম্পিটিশ্যন, নামটোত আমি এখন নতুন নাট ল'ম সাম্প্ৰতিক সাংস্কৃতিক গোষ্ঠীয়ে আৰম্ভণি কৰিম নামটোত আমাৰ কম প্ৰতিযোগিতাত। আজি আজি মানে আৰম্ভণিতে ইমান মানে নাছিলে, যেতিয়া লাহে লাহে যেতিয়া নাটকৰ যিটো হেৰি হ'ব লাগিলে মানে একদম কোৱালিটি ভাল হ'ব লাগে, মানুহ সমাগম বেছি হ'ব লাগে। আচলতে কি হ'ল, মহাপুৰুষ শংকৰদেৱে আমাক এক অমূল্য সম্পদ দান কৰি দিয়া গ'ল ভাওনা, বিশ্ব শ্ৰাব্য মাধ্যমৰ মাধ্যমেদি আমাক ধৰ্ম জয় ধৰ্ম পৰাজয় এয়া দেখুৱাই আহিছে, আৰু অসমীয়া সমাজৰ অসমীয়া মানুহৰ আত্মাত ভাওনা সোমাই আছে। সেইকাৰণে ভাওনা জয় হওক, জয় ভাওনা হৈছে। আপুনি লৈছে কি? মই আজি অম্বা দেউতাকৰ মনটো লৈছো, মনটো মই এতিয়া লগ পালে, ঠিক আছে, নামটো ভাল, নামটো নাটুল হাজৰিকা, নাটুল হাজৰিকাৰে ধন্যবাদ আৰু ৱেলকাম দিছো দেখোন, আৰু আহিব লাগিব, ধন্যবাদ ধন্যবাদ, নিশ্চয় আপুনি ঠিক আছে, ভিডিঅ' দেখালে ৰাইজ আৰু বহুত আছে। ঠিক আছে, ভিডিঅ'টো এনেকৈ আগবঢ়াই দিম আৰু নেক্সট বাৰ আপোনাৰ কি দেখা।